শিৱ শিৱ এদিন ফুটপাথত শুই আছিল। শতচিহ্ন কম্বলৰ পৰা মুখখন উলিয়াই মোক প্ৰশ্ন কৰিছিল, গণতন্ত্ৰৰ মন্ত্ৰটো জানানে? মুখ ঢাকি গুচি আহিলো মই। মোৰ পথাৰত শিৱই আধিয়াৰ কৰোঁতে এদিন সুধিছিল, ৰেচনৰ চাউলৰ দৰ কিমান? কিমান দৰ নগৰত এদিনৰ শ্ৰমৰ? ডাক্তৰ দেউতাৰ ঘৰ ক'ত? তেওঁ বহুত কথাই নাজানিছিল। শিৱ প্ৰেমিক আছিল। গাঁওবুঢ়াৰ চোতালৰ পৰা পলুৱাই আনিছিল হাঁহি চম্পা পাৰ্বতীক। ঢোল বজাই বহাগক ভাগৰুৱা কৰিছিল। নামঘৰীয়া হৈ চাকি গছো শিৱই জ্বলাইছিল। শিৱই ফুটি ৰজা পাতিছিল, ৰজা যোৱা বাট বান্ধিছিল। ৰজাই কিয় নাজানিছিল? শিৱই নাজানিছিল। সমতলত সমস্বৰে চিঞৰিলেও ইনকিলাব জিন্দাবাদৰ অৰ্থটো নাজানিছিল। শিৱই বহুত কথাই নাজানিছিল। শিৱই খেতি কৰিব জানিছিল, ভাও দিব জানিছিল, মাতাল হৈ গোৱাল গালি পাৰিব জানিছিল, আৰু জানিছিল ভাল পাব। শিৱ ধুনীয়া আছিল। শিৱ সঁচা আছিল। সেয়ে তেওঁ শিৱ আছিল।